অসমৰ জনপ্ৰিয় কণ্ঠশিল্পী ভৃগু কাশ্যপ আৰু প্ৰিয়ম পল্লৱীয়ে দিলে এটি ভাল খবৰ। খবৰটো শুনিলে আপোনালোকো আচৰিত হৈ পৰিব। কোনেও ভবা নাছিল তেওঁলোকে ইমান সোনকালে ভাল খবৰটো দিব বুলি। এতিয়া তেওঁলোকৰ ভাল খবৰটোনো কি জানিবলৈ ভিডিঅ'টো শেষৰলৈকে চাব। ভৃগু কাশ্যপৰ গীত শুনি আপোনালোকে নিশ্চয় ভাল পায়। আপোনালোকৰ মৰমৰ কণ্ঠশিল্পীগৰাকীয়ে যোৱা 9 ছেপ্টেম্বৰ তাৰিখে এটা নিজা ষ্টুডিঅ' উন্মোচন কৰে আৰু ষ্টুডিঅ'টোৰ নাম হৈছে ষ্টুডিঅ' ভ্ৰিয়াম। এই ভ্ৰিয়াম নামটো ভৃগু কাশ্যপে তেওঁৰ নামৰ 4টা আখৰ আৰু প্ৰিয়ম পল্লৱী নামৰ 3টা আখৰ সংযোজন কৰি ষ্টুডিঅ' নামটো ৰাখিছে। ভৃগু কাশ্যপৰ এই ষ্টুডিঅ'টো উন্মোচন কৰাৰ দিনা উপস্থিত আছিল অসমৰ বৰ্তমানৰ কেবিনেট তথা শক্তি আৰু সাংস্কৃতিক মন্ত্ৰী শ্ৰীযুত বিমল বৰাদেৱৰ লগতে উপস্থিত আছিল সাংসদ প্ৰদান বৰুৱা ডাঙৰীয়া। আনহাতে ভৃগু কাশ্যপে তেওঁক সহায় কৰা সকলোকে ধন্যবাদ জ্ঞাপন কৰিছে। শেষত আমাৰ চেনেলৰ তৰফৰ পৰাও ভৃগু কাশ্যপলৈ বহুত বহুত শুভেচ্ছা জ্ঞাপন কৰিলোঁ।